ওজৰ আপত্তিৰ সময় এক প্ৰকাৰ শেষ কাৰোবাৰ আদৰণি কাৰোবাৰ আপত্তি ডিলিমিটেশ্যনৰ ক্ষেত্ৰত আমি অসম গণ পৰিষদ দলৰ তৰফৰ পৰা এটো আদৰণি জনাইছো বিজেপিকে দহ সাংসদ বৰাগবালিকে আৰু আঠ বিধায়ককে চুৰি পেন ৰাখিয়ে সলনি হ'ব অসমৰ ৰাজনৈতিক মানচিত্ৰ যোৱা বিশ জুনত দেশৰ নিৰ্বাচন আয়োগে প্ৰকাশ কৰিছিল অসমৰ সমষ্টিসমূহৰ পুনৰ গঠনৰ খচৰা খচৰা প্ৰকাশৰ পিছতে মিশ্ৰিত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল এইখন অসমত সেই প্ৰতিক্ৰিয়া মাৰ্চ হোৱা নাই এতিয়াও মঙলবাৰে এঘাৰ জুলাই বিভিন্ন দল সংগঠনে প্ৰস্তাৱিত খচৰাক লৈ দাবী ওজৰ আপত্তি জনোৱাৰ সময়সীমা এঘাৰ জুলাই ইতিমধ্যে অসমৰ এঘাৰটা বিৰোধী ৰাজনৈতিক দলৰ ঐক্য মঞ্চই নিৰ্বাচন আয়োগক সাক্ষাৎ কৰিব বিচাৰিলেও বিফল হৈ উভতি আহিল আহিয়েই ক'লে নিৰ্বাচন আয়োগে ৰাজনৈতিক দলৰ মুখপাত্ৰৰ ভূমিকা লৈছে ইলেকশ্যন কমিশ্যনে কেনেকৈ ইয়েছমেন হৈ কাম কৰি আছে গভৰ্ণমেণ্টে ইয়েছমেন হৈ কাম কৰিছে বিশেষকৈ মই ভাবোঁ যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ইয়েছমেন হৈ কাম কৰি আছে মানে এনেকুৱা আজি ইলেকশ্যন কমিশ্যনে যিবোৰ ষ্টেটমেণ্ট দিয়াৰ কথা আমাৰ মুখ্যমন্ত্ৰী এইবোৰ ষ্টেটমেণ্ট দি থাকে আৰু যে 50% কংগ্ৰেছৰ একো নহয় তেওঁ ক'লে যে নাই যি হোৱাৰ এইটো অলৰেডি হৈ গৈছে আমাৰ আমাৰ ডিলিমিটেশ্যনৰ ড্ৰাফ্টটো ওলাই গৈছে এইবিলাক হেৰি কৰি লাভ নাই এম এল এ কেইটা যাই কিনে নিজে সমষ্টিত কাম কৰক এইবিলাক এইবিলাক কোনে ক'ব চিফ মিনিষ্টাৰ ক'ব নেকি এইটোতো ইলেকশ্যন কমিশ্যনে কৰাৰ কথা আৰু ক্লেইম অবজেকশ্যন দিব ক্লেইম অবজেকশ্যনৰ পিছতে হিয়াৰিং হ'ব কোনো কথা নাই কোনো নিয়ম কাৰণ নাই এই প্ৰসংগতে ক'বলৈ গৈ এ আই ডি এফৰ বিধায়ক কৰিমুদ্দিন বৰভূঞা কমলাক্ষদে পুৰকাষ্ঠ হৈ দিলে দুটাকৈ অভিধা এক বিজেপিৰ দালাল দুই লাষ্ট গেটৰ পাণ্ডুকানি আৰু মই আপোনাক অন ৰেকৰ্ড কৈছো যে কৰিমুদ্দিন বৰভূঞা কি এই আমাৰ লাষ্ট গেটৰ পাণৰ দোকানদাৰ যিবিলাক আছে এইবিলাক যে আমাৰ বৰাকবিলিত বহুত কিন্তু দোকানদাৰ আছে যেনে সুধিব আৰু কি অৱস্থা সেইটো কাৰণে বিজেপিৰ দালালি কৰাৰ এটা সীমা এটা আছে সীমাটো অতিক্ৰম হৈছে বুলি মই ভাবো সমালোচনা কৰিলে মন্ত্ৰী পীযুষ হাজৰিকাকো এখন গণতান্ত্ৰিক দেশত এই তৃণমূল কংগ্ৰেছ বা এইবোৰ যিবোৰ দল আছে দলকেইটাৰ নাম আমি প্ৰত্যেকে জানো সৰু সৰু বাচ্চাবিলাকে জানে পীযুষ হাজৰিকা নাজানিলে এইটো বেলেগ কথা আচলতে পীযুষ হাজৰিকা বা সিহঁতৰ নেতাবোৰে কাৰ নাম জানে সিহঁতে জানে সাৰদা লুইচ বাৰ্জাৰ ৰোজবিলি ই ডি চি বি আই চি আই ডি আচলতে ৰাতিপুৱাৰ পৰা ৰাতিলৈ তেওঁলোকে ইটোলৈ ব্যস্ত থাকে আৰু একে সময়তে সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাৰ যোগেদি সংবিধানক অৱমাননা কৰাৰ মহা অভিযোগ বি পি এফৰ বিধায়ক দুৰ্গা দাস বড়োৰ বড়োৰ মতে প্ৰস্তাৱিত দৰং লোকসভা সমষ্টিত পাঁচটা অবড়ো বিধানসভা অন্তৰ্ভুক্তিয়ে অৱমাননা কৰিছে 2003ৰ বড়ো শান্তি চুক্তিৰ 2003 চনৰ পিছত যি ডিলিমিটেশ্যন পাব সেই ডিলিমিটেশ্যনত বি টি চি এৰিয়াৰ কোনো সমষ্টি বাহিৰত পৰিব নোৱাৰিব কিন্তু তথাপি বি টি চি এৰিয়াৰ বাহিৰৰ পাঁচটাকৈ সমষ্টি এম এল এ সমষ্টি অন্তৰ্ভুক্ত কৰিলে বি টি চিৰ ভিতৰৰ চিটত সোমাই দিবলৈ দিয়াটো এটা অসাংবিধানিক বিষয় একে সময়তে টাই আহোম যুৱ পৰিষদেও বিষুদগাৰ প্ৰকাশেৰে ক'লে এয়া আহোমক প্ৰতাৰণা যি নেতা কৰ্মীসকল আছে বা ৰাজ্যিক পৰ্যায়ৰ বিষয়ভাৱে আগত আমি প্ৰশ্ন কৰিব বিচাৰিছো যে আপোনালোকে উজনি অসমত থকা আহোম জনগোষ্ঠীক কিয় বাৰম্বাৰ প্ৰতাৰিত কৰিছে কিয় মানে প্ৰবঞ্চনা কৰা হৈছে আহোমক ইফালে বৰাকৰ আন বহু কেইটা সংগঠনে প্ৰতিবাদ অব্যাহত ৰখাৰ সময়তে তৃণমূলৰ ৰাজ্যসভাৰ সাংসদ সুস্মিতা দেৱ বহিছে দহ ঘণ্টীয়া অনশনত পৰ ডিলিমিটেশ্যন হোনা হি নেহি চাহিয়ে থা ভি আসাম মে এস সি লোগো কা পপুলেশন ভি তো পুরানে পুরানে সেন্সাস সে চল রা হ্যা এস সি কা পুরে আসাম মে এক সিট থা এক সিট হ্যা ক্যা পরিবর্তন হুয়া বিজেপি কে দো সাংসদ বরাক ভ্যালি কে আর আঠ বিধায়ক নে চুড়ি পেন রাখিয়ে ইয়াৰ মাজতে শাসকীয় পক্ষৰ দুগৰাকীকৈ মন্ত্ৰী ক্ৰমে পীযুষ হাজৰিকা আৰু কেশৱ মহন্তই সমষ্টি পুনৰ নিৰ্ধাৰণৰ সপক্ষত দিলে যুক্তি জনালে আদৰণি ডিলিমিটেশ্যনৰ ক্ষেত্ৰত আমি অসম গণ পৰিষদ দলৰ তৰফৰ পৰা এইটো আদৰণি জনাইছোঁ আমাৰ ক্ষেত্ৰত আমি আদৰণি জনাইছোঁ আৰু এই ক্ষেত্ৰত ক'ৰবাত যদি কিবা আমাৰ ঠিক তেনেধৰণৰ পৰামৰ্শ আছে এই পৰামৰ্শখিনি আমি এঘাৰ তাৰিখৰ ভিতৰত দাঙি ধৰিম ডিলিমিটেশ্যনখন কৰিছে ই চি আই ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া মই বেয়া পোৱা নাই এঘাৰ জুলাই পৰ্যন্ত অসমৰ পৰা কিমান ওজৰ আপত্তি নিৰ্বাচন আয়োগে লাভ কৰিছে সেয়া শীঘ্ৰেই গম পোৱা যাব হয়তো খুব কম সময়ৰ ভিতৰতে নিৰ্বাচন আয়োগ পুনৰ অসমলৈ আহিব আৰু তাৰ পিছতে মোহৰ মাৰিব সমষ্টি পুনৰ নিৰ্ধাৰণত ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট